নমস্কাৰ বন্ধুসকল, মই আজি আপোনালোকৰ আগত কোনো ধৰণৰ কমেডি ভাইন্স বনোৱা নাই। আজি মই আপোনালোকৰ আগত মোৰ জীৱনৰ এটা সঁচা, এটা বহুত ভয় লগা মই অভিজ্ঞতা আজি আপোনালোকৰ আগত শ্বেয়াৰ কৰিবলৈ এক মিনিট হা আহি আছোঁ এক মিনিট। নমস্কাৰ বন্ধুসকল, আজি মই আপোনালোকৰ আগত কোনো ধৰণৰ ভাইন্স বনোৱা নাই। মই আজি আপোনালোকৰ আগত এটা মই আজি আপোনাক এনেকে চাই থাকিলে বাৰু মানুহে ভিডিঅ' বনাব পাৰে নিব, কি কৈ আছে নো এইডোখৰ লৈ। হয় নমস্কাৰ বন্ধুসকল, মই আজি আপোনালোকৰ আগত মোৰ জীৱনৰ এটা বহুত ভয় লগা অভিজ্ঞতা এটা আজি মই আপোনালোকৰ আগত কি কৰি আছো এখন কি কৈছো বাৰু, ভিডিঅ' বনাইছো দেখা নাই নি বাৰু। এই হেডফোনডাল বিচাৰি আছিলো, তইনো কি ঘটিটো কৰি আছো ইয়াত বহি বহি অকল, তই দেখা নাই নি কণিকাত মাল লৈ উমনি বহি আছো, পোৱালি দিব এতিয়া কিবা এটা বনাওঁ বুলি ভাবিলা মানে। নমস্কাৰ বন্ধুসকল, আজি মই আপোনালোকৰ আগত কোনো ধৰণৰ ভাইন্স বা কমেডি তেনেকুৱা লৈ অহা নাই। মই আজি আপোনালোকৰ আগত মোৰ জীৱনৰ এটা সঁচা ঘটনা, এটা মোৰ ভয়ংকৰ এটা অভিজ্ঞতা আপোনালোকৰ আগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। তো 2016 চনমানৰ ঘটনা হ'ব। মই তেতিয়া মানে গাঁৱৰ সৰু ল'ৰা ছোৱালী কিছুমান টিউশ্যন কৰোঁ, ৰাতি টিউশ্যন কৰোঁ, যিহেতু দিনত কলেজ থাকে বা স্কুল থাকে মোৰ, তো তাৰ কাৰণে মই ৰাতি টিউশ্যন কৰি ফুৰোঁ। আৰু কেতিয়াবা বেছি ৰাতি হৈ যায়, কাৰণ যাৰ ঘৰত মই টিউশ্যন কৰোঁ তেওঁলোকৰ ঘৰত ভাত পানী খাবলৈ কয়তো কেতিয়াবা দেৰি হৈ যায়। তো সেই 2016চনৰ ঠাণ্ডা দিন আছিলে, 2016চনৰ ঠাণ্ডা দিন মানে ডিচেম্বৰ নৱেম্বৰ তেনেকুৱা ঘটনা। তো ৰাতি দেৰি হৈ গ'ল, মোক ভাত খাবলৈ ৰখালে, ৰাতিপুৱাই 10:30 বাজি গ'ল। যদিও মোক সেই মানুহঘৰৰ মানুহজনে কৈছিলে যে ভাইটি তুমি যদি ঘৰৰ পৰা মই তোমাক থৈ আহিমগৈ, মই ক'লো নালাগে একো মই পাৰিম। তাৰপিছত কি হ'ল, ৰাতি মোৰ কিন্তু ভয় লাগিছিলে, একদম ৰিয়েল সঁচা কথা কৈছোঁ যে মোৰ সঁচাকৈ ভয় লাগিছিলে ৰাতি আহিবলৈ, কিন্তু উপায় নাই, মোক ক'ব নোৱাৰ লাজ পাম মানে। তো সেইকাৰণে কি হ'ল, মই ৰাতি ঘৰলৈ গুচি আহিলোঁ, মানে মই লগ নধৰিলোঁ কাকো। সৰু মোৰ মোবাইল এটা আছিলে, নকিয়া মোবাইল এটা আছিলে, নকিয়া মোবাইলত মই লাইটটো জ্বলালোঁ, টৰ্চ লাইটটো জ্বলাই আহিকে আহি আছোঁ। মেইন ৰাস্তা পাৰ হৈ আমাৰ ঘৰলৈ অকণমান সোমাব লাগে, সৰু গলি এটা আছে। তো গলিটো কি হয়, এডোখৰ অকণমান জেগা এডোখৰ আছে, তাতে অলপ হাবি চাবি আছে, মানে মোৰ ঘৰ অকণমান জেগাডোখৰ জয়াল নিচিনা। তো সেইটো টাইমতে অকণমান আমাৰ গাঁৱত ছুইচাইড হৈছিলে মানুহৰ, অকণমান তেনেকুৱা এটা জয়াল পৰিৱেশ এটা হৈ আছিলে। আৰু ময়ো লাহে লাহে আহি আছোঁ, কিন্তু মোৰ মুখৰ আগত কিবা এটা ছায়া মায়া বগা কিবা এটা দেখিলোঁ, পায়েল যে ছোৱালী মানুহে পিন্ধে এনেকুৱা পায়েলৰ নিচিনা জিন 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 মাত এটা শুনিলোঁ। মই ঠিক অলপ যথেষ্ট মই ভয় খাইছোঁ, কোন কোন বুলি সুধিছোঁ, মাত ৰিপ্লাই অহা নাই মানে একো। তাৰপিছত এনেকুৱা লাগি আছে যেন মোৰ সেই পায়েলৰ মাতটো যেন মোৰ ওচৰলৈ আহি আছে, কিন্তু মই একো দেখা নাই, যিহেতু ঘন কুঁৱলীও আছিলে সেইটো টাইমত। পায়েলৰ মাতটো যেন মোৰ ওচৰলৈ আহি আছে তেনেকুৱা মোৰ ফিল হৈ আছে মানে, মোৰ বহুত বেছি ভয় লাগিছে। সেইটো ছিটুৱেশ্যন বহুত এটা, যদি কোনোবাই তেনেকুৱা ছিটুৱেশ্যন ফেচ কৰিছে গম পায় ন, বহুত এটা বেছি এটা ভয় লগা ছিটুৱেশ্যন হয়। ওচৰতে এখন জেওৰা আছিলে, নতুনকৈ দি থোৱা জেওৰা, তো মই জেওৰাখন হেপিয়াই হেপিয়াই চালোঁ, যিটো মোটা গোজ এটা পালোঁ, মানে খুব নতুনকৈ দিয়া গোজ এটা পাইছোঁ, টান। মই খুব জোৰে মানে ভাবিছোঁ কিবা খুঁটি বা গোজ এটা লৈ লওঁ, তেতিয়া মোৰ অলপ ভয়টো পাতলা হ'ব। খুব জোৰে মই গোজটো টানি আছোঁ মানে এখনতে, এখনতে টানিব পৰা নাই, যিহেতু নতুনকৈ গোজটো দি থৈছিলে। একোবত মই কি কৰিছিলোঁ, দুইখন হাতে ধৰি গোজটো গাত জোৰত টানি দিছোঁ, মানে গাত জোৰে গোজটো মই টানি দিলোঁ। তাৰপৰা তেনেকুৱা এটা মই ডাঙৰ মাত এটা শুনিলোঁ, মানে বিকট চিঞৰ এটা শুনিছোঁ।